নমস্কাৰ বন্ধু বান্ধৱীসকল আজিৰ নতুন ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ ব্লক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰাচীন অসমৰ পুৰণি চহৰ বুলি কোনখন চহৰক কোৱা হয় অপশ্যন ক যোৰহাট অপশ্যন খিৱসাগৰ অপশ্যন ঘ লখিমপুৰ অপশ্যন ঘ নলবাৰী আৰু ইয়াৰে সঠিক উত্তৰটো হ'ব অপশ্যন খ শিৱসাগৰ যে শিৱসাগৰ চহৰক অসমৰ প্ৰাচীনতম চহৰ বুলি কোৱা হয় নেক্সট প্ৰশ্ন হ'ব কছাৰীসকল কোন জনগোষ্ঠীৰ লোক আছিলে অপশ্যন ক আহোম জনগোষ্ঠীৰ অপশ্যন খ মংগোলীয় জনগোষ্ঠীৰ অপশ্যন গাৰ জনগোষ্ঠীৰ অপশ্যন ঘ এটাও নহয় আৰু ইয়াৰে সঠিক উত্তৰটো হ'ব অপশ্যন খ মংগোলীয় জনগোষ্ঠীৰ এই কছাৰীসকল মংগোলীয় জনগোষ্ঠীৰ লগ আছিল কাক অসমৰ ল'ৰা ৰজা বুলি কোৱা হৈছিল অপশ্যন ক চুকাফা অপশ্যন খ ৰুদ্ৰসিংহ অপশ্যন গ শিৱসিংহ অপশ্যন ঘ ৰত্নধজ সিংহ আৰু ইয়াৰে সঠিক উত্তৰটো হ'ব অপশ্যন ঘ ৰত্নধ সিংহ যে ৰত্নধ সিংহক অসমৰ ল'ৰা ৰজা বুলি কোৱা হয় প্ৰথম আহোম স্বৰ্গদেউজনৰ নাম কি আছিল অপশ্যন ক চুকাফা অপশ্যন খ ৰুদ্ৰসিংহ অপশ্যন ঘ শিৱসিংহ অপশ্যন ঘ ৰত্নধ সিংহ আৰু ইয়াৰে সঠিক উত্তৰটো হ'ব অপশ্যন ক চুকাফা